Hello everyone, Rajashree Duari channel আপোনালোকক স্বাগতম জনাইছো। আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলো। Marie Gold Biscuit এৰে বনোৱা এটা সুন্দৰ পেৰা ৰেচিপি। আগতেও মই এটা পেৰা ৰেচিপি দিছো। আজি বেলেগ ধৰণেৰে বনোৱা এটা পেৰা ৰেচিপি লৈ আহিছো। ভাল পালে আপোনালোকেও বনাব। আহক এতিয়া আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই পেৰাবিট বনাবলৈ মোক প্ৰয়োজন হ'ব 1 কাপ গুৰি কৰি লোৱা Marie Gold Biscuit। মই অকণমান চালি লৈছো এখিনি আৰু লগতে দি দিছো গুৰি কৰি লোৱা 3 চামুচ বা 4 চামুচ চেনি 3 চামুচে দি দিছো এতিয়া তেখিনি গুটেখিনি চালি লব ধুনিয়াকৈ চালি ললে কি হয় গুটেখিনি ধুনিয়াকৈ মিহলি হৈ যায় যে সেই কাৰণে মই চালি লওঁ দেখিলে ধুনিয়াকৈ মিহলি হৈ গল এনেৰে ধুনিয়াকৈ মিহলাই লব এতিয়া দি দিছো মই এভৰিডে মিল্ক 5 চামুচ দি দিম আসলতে পাউডাৰ গাখীৰটোৱে পেৰাটো বনাবলৈ বেছি সুবিধা কৰে মানে আঠা হয় দেখিছে ধুনিয়াকৈ গুটেখিনি মিলাই লব একদম সহজ 5 মিনিটতে আপোনালোকে বনাব পাৰিব খুব ধুনিয়া এটা পেৰা হয় এতিয়া দি দিব ঘি মই লৈ লৈছো অনিক ঘি আপোনালোকে যিকোনো ঘি লব পাৰে ঘিও মই 3 চামুচে দি দিছো এতিয়া মিহলাই দিব ধুনিয়াকৈ কেতিয়াবা কি হয় আমাৰ এই বিস্কুটৰ টুকুৰাবিলাক থাকে যে সেই টুকুৰাখিনি আমি গুৰি কৰি ল'ব পাৰো মোৰ সেই Marie Gold বিস্কুটৰ টুকুৰাবিলাকে মই মিহি কৰি লৈছো আৰু সেই টুকুৰাখিনি মোৰ 1 কাপ হ'ল হে ইয়াত দি কৰিছো এতিয়া দি দিম মই গৰম কৰি লোৱা গাখীৰ মানে অকমান মই কুহুমীয়া কৰি লৈছো এয়া নিকে অকণমানকৈ দি মুঠি দিব বহুত বেছি নিদিব বেছি দিলে ঢিলা হৈ যাব কেনে অকণমানকৈ দি মুঠি থাকিব আপোনালোকে গাখীৰ নিদি কুহুমীয়া পানীও দিব পাৰে যদিহে মানে চেনি পৰিমাণটো থাকে বা গাখীৰ হৰকৈ দিয়ে তেতিয়া পানী দি মঠিলেও হ'ব অকমান কুহুমীয়া পানী এয়া দেখিছে মঠি হৈ গ'ল যদি কেতিয়াবা লাডুটো টান হৈ যায় তেতিয়া আকৌ অকমান কুহুমীয়া গাখীৰ দি মঠি দিব তেতিয়া ধুনিয়াকৈ কোমল হৈ যায় দেখিছে এতিয়া মই গুল কৰিম তাৰ আগতে মই প্লেটখনত অকণমান ঘি দি মোহাৰি লম
এতিয়া এইকেইটা গোল গোল কৰি যাম হাততো অকণমান ঘি লগাই লৈছো এয়া দেখিছে খুব ধুনীয়াকৈ হৈ গৈছে দেখিছে দেখিছে প্ৰায় শেষে হৈছে মোৰ খুব কম সময়তে হোৱা এটা পেৰাৰ ৰেচিপি বনাব আপোনালোকেও খাই চাব বনাই এতিয়া মই অকণমান পৰিৱেশন কৰি দিছোঁ ড্ৰাই নাৰিকল দি এয়া হৈ গ'ল মোৰ মেৰিগোল্ড বিস্কুটৰ পেৰা দেখিলে 1 কাপ মেৰিগোল্ড বিস্কুটেৰে মই ইমানখিনি পেৰা উলিয়ালোঁ দেখিলে নহয় যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক কমেণ্ট কৰিব আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব দেখিছে বনাব আপোনালোকেও খায়ো ভাল পাব আলহীকো খুৱাব পাৰিব আজিলৈ আহোঁ ধন্যবাদ